চমতীয়াপাৰাত সেউজীয়া উৎসৱ পালন। চমতীয়াপাৰাত 2021 কোচি মাটিৰ চাকিৰে দীপাৱলী পালন। গোবৰ্ধন শিৱ মন্দিৰৰ উদ্যোগ তথা ৰাইজৰ সহযোগত সম্পূৰ্ণ আধ্যাত্মিক কটাৰে পালন পোহৰৰ উৎসৱ দীপাৱলী। 2015 কোচি মাটিৰ চাকিৰে শুভাৰম্ভ কৰিছিল পোহৰৰ উৎসৱটি। সম্পূৰ্ণ আতপবাজিৰ পৰা বিৰত থাকি মাটিৰ চাকিৰে উজ্বলাই তুলিলে সম্পূৰ্ণ চমতীয়াপাৰা অঞ্চল। উদ্যোক্তাসকলে আশা প্ৰকাশ কৰে যে এই পোহৰৰে যেন ৰাজ্যৰ সকলো অপায় অমংগল দূৰ হয়। নামখোলাৰ পৰা দীপেন ডেকাই যুগুত কৰা এক ৰিপৰ্ট, নৰ্থ ইষ্ট লাইভ টুডে। শিৱ মন্দিৰৰ খেলপথাৰ, এই খেলপথাৰত 2015 চনৰ পৰা আমি সেউজী দিৱসটো পালন কৰি আহিছোঁ। 2015 চনত 2015 কোচি মাটিৰ চাকিৰে, মিঠাতেলৰ চাকিৰে আমি দীপাৱলী পালন কৰি আহিছিলোঁ আৰু এইবেলি 2021 চন 2021 কোচি মাটিৰ চাকিৰে আমি সেউজী দিৱসটো পালন কৰিছোঁ। ঠিক সন্ধিয়া 6 বজাৰ লগে লগে 100 ঘণ্টাৰ পূৰ্বত সম্পূৰ্ণ আধ্যাত্মিক ভাৱধাৰাৰে একলগতে 2021 কোচি বন্তি জ্বলি উঠিল। চৰকাৰে এইবেলি সেউজ দীপাৱলী বুলি ঘোষণা কৰিছিল, কিন্তু চৰকাৰে ঘোষণা কৰাৰ আগৰ পৰাই 2015 চনৰ পৰাই আমি সেউজ দীপাৱলী পালন কৰি আহিছোঁ। সম্পূৰ্ণ আধ্যাত্মিক আজি দিনত দিনটো আমাৰ কাৰ্য চলি আছিলে, নাম প্ৰসংগ ভাগৱত পাঠ এইবোৰ চলি আহিছিলে আৰু আমি সমাজৰ পৰাও ক্ৰিয়া সম্প্ৰীতি দূৰ হৈ সমাজখন পোহৰাই উঠক এইবুলি আমি দীপাৱলীত আমি পোহৰাই তুলিছোঁ। আমি সমতীয়াপাৰা এই ৰাইজৰ লগত আঞ্চলিক ৰাইজে আমাক সহায় সহযোগিতা আগবঢ়াই আহিছে। এইবেলি মিঠাতেলৰ যথেষ্ট দাম বৃদ্ধি হোৱা হেতুকে আমি যথেষ্ট খৰচান্ত হৈছোঁ, সেয়েহে আমি ইয়াৰ পৰা আমি চৰকাৰকো আহ্বান জনাইছোঁ যাতে মূল্য বৃদ্ধি ৰোধ কৰিব পাৰে, তাৰ বাবে আমি আহ্বান জনাইছোঁ।